everyone, I am Janda Sumkrang and welcome back to my channel. Ajir video discuss korim dark webor বিষয়ে jar বিষয়ে khuni apunar hator norir nom ukholi uthibo. So ei video to hekoloi sai thakibo. Ei video moi apunalokor agot discuss korim internetor eta partor বিষয়ে juntu part apuni jonar pisot apuni gom pai jabo internet to keneke work kori ase aru like sao পৃথিৱীৰ যিমানবোৰ ইলিগেল এক্টিভিটিজ লাইক মানুহক মাৰ্ডাৰ কৰা ক্ৰিমিনেল হায়াৰ কৰা লগতে হেক আৰু দেশৰ ইনফৰমেশ্যন লিক কৰোৱা আৰু লগতে ড্ৰাগছ কিনা বেচা কৰা এনেকুৱা ইলিগেল এক্টিভিটি য'ত মানুহক মাৰ্ডাৰ কৰি মানে মানুহৰ বডি পাৰ্টছবোৰ কাটি পাৰ্চেল কৰি বেলেগক দিয়া মানুহৰ অংগ পতংগ সেইবোৰ খোৱা চ' সেইবোৰ যিমানবোৰ মানে ইলিগেল এক্টিভিটিজ যাৰ আমি ভাবিয়ে মানে আমাৰ মাইণ্ডটো কিবা হৈ যায় চ' এক্টিভিটিজ এই ডাৰ্ক ৱেবত হয় যোনটোৰ বিষয়ে মই আপোনালোকক ক'ব গৈ আছোঁ এনেকুৱা মানুহ এই ডাৰ্ক ৱেবত আছে যোনে নেকি মানুহৰ বিষয়ে মানে মানুহৰ বডিৰ কোনটো মাংস ফেকি খালে ভাল হয় এনেকুৱা কথাবোৰ ডিছকাছ কৰে এতিয়া ভাবি চাওক এনেকুৱা জেগাত যদি আপুনি যায় আৰু এনেকুৱা জেগাৰ বিষয়ে যদি আপুনি গম পায় তেতিয়াহ'লে আপুনি সেইটো জেগালৈ যাব বিচাৰিব নেকি যদি আপুনি কেতিয়াবা ভুলতো ডাৰ্ক ৱেবত গুচি যায় তেতিয়াহ'লে আপোনাৰ কি হ'ব পাৰে এইবোৰ সকলো এই ভিডিঅ'ত ডিছকাছ কৰিম মই যিমানবোৰ কথা আপোনালোকক ক'ম ভালকে শুনিব চ' ডাৰ্ক ৱেবৰ বিষয়ে কোৱাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ মই আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' মই সদায় ডেইলি বেচিছত কণ্টেণ্ট লৈ আহোঁ চ' তাৰ কাৰণে আপুনি এই চেনেলটো মোক ছাপোৰ্ট কৰক ছাবস্ক্ৰাইব কৰক এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ'ৰ কাৰণে চ' লেটছ গেট ষ্টাৰ্টেড ডাৰ্ক ৱেবৰ বিষয়ে জনাৰ আগতে আপুনি জানিব লাগিব ইণ্টাৰনেটৰ বিষয়ে ইণ্টাৰনেটৰ কেইটা লেয়াৰ আছে ইণ্টাৰনেট কেনেকৈ কাম কৰে ইণ্টাৰনেটত কেনেকুৱা এক্টিভিটিজ হয় এইবোৰ জানিব লাগিব কাৰণ চাওক আজিৰ উইদাউট ইণ্টাৰনেট একো নহয় ইণ্টাৰনেট নহ'লে জীৱন ভালকৈ আপুনি জীয়াই থাকিবই নোৱাৰে সকলো বস্তু যেনে আপুনি যোনটো বস্তু বিচাৰে যোনটোৰ বিষয়ে আপুনি জানিব বিচাৰে সকলো ইণ্টাৰনেটৰ দ্বাৰাই পাব পাৰে যোনটো স্কিল আপুনি শিকিব বিচাৰে সকলো ইণ্টাৰনেটৰ দ্বাৰাই আপুনি পাব পাৰে হ'ব পাৰে এতিয়ালৈকে আপুনি আগতেও ডাৰ্ক ৱেবৰ বিষয়ে গম পাইছে ইয়াৰ আগতেও ডাৰ্ক ৱেবৰ বিষয়ে আপুনি শুনিছে আপোনালোকৰ আগত কম সেইটো হ'ব পাৰে এইবোৰ আপুনি নাজানে চ' তাৰ কাৰণে এই ভিডিঅ'টো শেষলৈ চাই থাকক ডাৰ্ক ৱেবৰ বিষয়ে মই কমপ্লিট এটা লৈ আহিছোঁ য'ৰ পাৰ্ট 1 হৈছে আজিৰ এই ভিডিঅ'ত এই পাৰ্ট 1ত আপোনালোকক বেচিক্স ডাৰ্ক ৱেবৰ বিষয়ে ক'ম ডাৰ্ক ৱেব কেনেকৈ এক্সিছ কৰিব পাৰি ডাৰ্ক ৱেবত কি এক্টিভিটিজ হয় আৰু ডাৰ্ক ৱেবত গ'লে আপোনাৰ ইলিগেল নে লিগেল সেইবোৰ সকলো আৰু ডাৰ্ক ৱেবত যোৱাৰ পিছত আপুনি কেনেকৈ তাৰ পৰা ওলাই আহিব পাৰিব চ' এই সকলো ডিছকাছ কৰিম ভিডিঅ'টো শেষলৈ চাই থাকিব চ' চাওক ডাৰ্ক ৱেবৰ বিষয়ে জনাৰ আগতে আপুনি জানিব লাগিব ইণ্টাৰনেটৰ বিষয়ে ইণ্টাৰনেট কেনেকৈ ৱৰ্ক কৰে এতিয়া চাব পাৰে আমি যোনবোৰ ৱেব ইউজ কৰোঁ সেইটো কিমান ডাঙৰ আমি ভাবিবই নোৱাৰোঁ ইমান ডাঙৰ যে এই ইণ্টাৰনেটৰ পাৰ্টটো ইণ্টাৰনেটৰ 3টা লেয়াৰ থাকে মানে ইণ্টাৰনেট 3টা ভাগত বিভক্ত কৰা হৈছে ফাৰ্ষ্টটো হৈছে ছাৰ্ফেচ ৱেব আৰু ছেকেণ্ডটো হৈছে ডিপ ৱেব এণ্ড থাৰ্ডটো হৈছে ডাৰ্ক ৱেব ছাৰ্ফেচ ৱেব আমি নৰ্মেলি যোনবোৰ ইণ্টাৰনেট ইউজ কৰোঁ মানে ছাৰ্ফেচ ৱেব যোনবোৰ মানে আমি ইউজ কৰি আছোঁ ডেইলি বেচিছত লাইক ব্ৰাউজিং কৰোঁ আমি ক্ৰম গুগল সেইটো কোৱা হয় ছাৰ্ফেচ ৱেব য'ত আমি যোনটো বস্তু চাব বিচাৰোঁ যোনটো ছাৰ্ফ কৰোঁ সেইটো তাত ইণ্ডেক্স হ'লে সেইটো কোৱা হয় ছাৰ্ফেচ ৱেব য'ত আমাৰ নৰ্মেল এজন মানুহৰ আগত সেইবোৰ ইণ্ডেক্স হয় ছাৰ্ফেচ ৱেবৰ কণ্টেণ্টবোৰ আমি যেনেকৈ ইউজ কৰোঁ লাইক গুগল ক্ৰম আৰু লগতে বিন য়াহু এইবোৰত আমি যেনেকৈ কণ্টেণ্ট চাৰ্চ কৰোঁ সেইবোৰক কোৱা হয় ছাৰ্ফেচ ৱেব আৰু ডিপ ৱেব এনেকুৱা কিছুমান ৱেবছাইট য'ত নেকি তাক লগ ইন কৰিবৰ কাৰণে লগ ইন পাছৱৰ্ডৰ প্ৰয়োজন হয় আৰু কিছুমান লিগেল ডাটা য'ত ষ্ট'ৰ কৰে আৰু কিছুমান গভৰ্ণমেণ্টৰ ডাটা য'ত ষ্ট'ৰ কৰে মানে ইজিলি সেইবোৰ মানুহে মানে চবেই সেইবোৰ এক্সেছ কৰিব নোৱাৰে এজন পাৰ্চনৰ হাততে থাকে আৰু সেইটো কোৱা হয় ডিপ ৱেব লাইক এতিয়া চাব পাৰে নেটফ্লিক্স যোনবোৰ মানে আমি ছাবস্ক্ৰিপশ্যন লৈ লগ ইন কৰিব লগা হয় সেইবোৰক কোৱা হয় ডিপ ৱেব য'ত কিছুমান ডিপ ৱেবতো ইলিগেল এক্টিভিটিজ হয় বাট ডাৰ্ক ৱেবত যিমান ইলিগেল এক্টিভিটিজ হয় ইমান ডিপ ৱেবত নহয় মানে যোনবোৰ গুগল ইয়া ছাৰ্ফেচ ৱেবত ইণ্ডেক্স নহয় সেইবোৰক কোৱা হয় ডিপ ৱেব 80 to 90% ডিপ ৱেব আছে আৰু তাৰে কিন্তু 15% ডাৰ্ক ৱেব আছে য'ত ইলিগেল এক্টিভিটিজ হয় আপুনি ভাবিবই নোৱাৰিব যে
তাত কিমান ইলিগেল এক্টিভিটিছ হয় আৰু সাৰফেস ৱেব আপোনাৰ 3 to 5% সাৰফেস ৱেব আছে য'ত আমি ডেইলি বেসিছত ইউজ কৰি আছো এতিয়া আপুনি জাস্ট চিন্তা কৰক আমি যোনটো ইন্টাৰনেট আজি ইউজ কৰি আছো এটো কিমান ডাঙৰ তাত কিমান ডাটা সোমাই আছে অকল 5% ইন্টাৰনেট আমি ইউজ কৰো কিন্তু তাত কিমান ডাটা সোমাই আছে আমি ভাবিও কেতিয়াও হেক কৰিব নোৱাৰো ইমান ডাটা ইয়াত সোমাই আছে ইমান ইনফৰমেশন সোমাই আছে বাট আপুনি ভাবি চাওক সাৰফেস ৱেবৰ বাহিৰে ডিপ ৱেব আৰু ডাৰ্ক ৱেবত কিমান ইনফৰমেশন সোমাই আছে কিমান ডাটা সোমাই আছে আপুনি জাস্ট ভাবি চাওক আৰু ডাৰ্ক ৱেবটো বনোৱাৰ কাৰণ হেতুৱে আছিল যে কিছুমান মানে US এৰ যোনবোৰ আৰ্মি তাত স্পেশাল ফোর্স মানে ইহঁতৰ বহুত ষ্ট্ৰং হয় সো তাৰ কাৰণে ডাৰ্ক ৱেবক US এৰ আৰ্মিৰ কাৰণে বনোৱা হৈছিল য'ত নেকি আৰ্মিৰ কিছুমান যোনবোৰ ইনফৰমেশন হেতু বেলেগে জানিব নোৱাৰে তাৰ কাৰণে ডাৰ্ক ৱেবৰ দ্বাৰা এইবোৰ ইনফৰমেশন আছিল কিন্তু মানে কিছুমান এনেকুৱা মানুহ যাৰ নেকি মাইন্ডসেটটো বেয়া আছিল যোনে মানে ইলিগেল এক্টিভিটিছৰ ওপৰত মাইন্ডসেট বেয়া আছিল ইহঁতে ডাৰ্ক ৱেবত আহিলে ডাৰ্ক ৱেবত আহি মানে এনেকুৱা কন্টেন্ট তাত প্লেস কৰিলে মানে এতিয়া এই ডাৰ্ক ৱেবটো ইজিলি মানে কোনো মানুহে বন কৰিব পৰা নাই আপুনি ভাবিছে চাগে এনেকুৱা ইলিগেল এক্টিভিটিছ কিয় বেন কৰা নাই বেনটো কৰিব লাগে বাট বেন কৰিব নোৱাৰে এতিয়া কাৰণ কিমাননো বেন কৰিব আৰু ডাৰ্ক ৱেবত এনেকুৱা ৱেবসাইট আছে য'ত মানে ইলিগেল এক্টিভিটিছে হয় আৰু ইলিগেল এক্টিভিটিছ হয় য'ত মানে আপুনি নিজে ডাৰ্ক ৱেবৰ কিছুমান ভিডিঅ' আছে য'ত সেইবোৰ চোৱাৰ পিছত আপুনি নিজে ডিস্টাৰ্ব হৈ যাব এনেকুৱা এটা ৱেব ডাৰ্ক ৱেবক ডাৰ্ক নেট বুলি কোৱা হয় য'ত মানে ডাৰ্ক মানে ইলিগেল এক্টিভিটিছবোৰ হয় আৰু ডাৰ্ক ৱেবক ইজিলি মানুহে এক্সেস কৰিব নোৱাৰে ডাৰ্ক ৱেবত যাবৰ কাৰণে আপুনি বহুতটা লেয়াৰ পাৰ কৰিব লাগিব ডাৰ্ক ৱেবত যোৱাটো ইমান সহজ নহয় বাট যদি আপোনালোকৰ ভিতৰত কোনোবাই যদি ডাৰ্ক ৱেবত যাব বিচাৰে তেতিয়ালে মই আপোনালোকক কৈছো ডাৰ্ক ৱেবত না যাব ডাৰ্ক ৱেবত গ'লে আপুনি কোড কেতিয়া কি হৈ যাব আপুনি নিজে গম নাপাব ডাৰ্ক ৱেবত যোৱাৰ পিছত আপোনাক লগে হেকাৰবোৰে আপোনাক ট্ৰেছ কৰিব আৰু আপোনাৰ ইনফৰমেশন আপোনাৰ বেংক ডিটেইলছ যিমান যি হয় সেইবোৰ আপোনাক হেকাৰে চুৰ কৰি লৈ যাব আৰু ডাৰ্ক ৱেবত কিছুমান ৱেবসাইট আছে য'ত আপুনি শ্বপিংও কৰিব পাৰে সো সেইবোৰত যদি আপুনি শ্বপিং কৰে তেতিয়ালে আপোনাৰ ইনফৰমেশনটো গয়া আপোনাক আৰু কিছুমান তাত ডাৰ্ক ৱেবত এনেকুৱা এক্টিভিটিছ হয় য'ত মানে আপুনি শুনিয়ে মানে আপোনাৰ ভৰিৰ নোম উখলি উঠিব সো এনেকুৱা এটা ৱেব হয় আৰু ডাৰ্ক ৱেবক এক্সেস কৰিবৰ কাৰণে আপুনি স্পেশাল গুগল ক্ৰম হেইটোৰ পৰা আপুনি ডাৰ্ক ৱেব এক্সেস কৰিব নোৱাৰি ডাৰ্ক ৱেব এক্সেস কৰিবৰ কাৰণে আপোনাক এটা স্পেশাল ব্ৰাউজাৰ লাগে তোৰ ব্ৰাউজাৰৰ সহায়ত আপুনি ডাৰ্ক ৱেব এক্সেস কৰিব পাৰে বাট যেনেকৈ আমি নৰ্মেল ৱেব লাইক সাৰফেস ৱেব ইউজ কৰোঁ .com .in या .net তেনেকৈ থাকে ডমেইন থাকে বাট ডাৰ্ক ৱেবত এনেকুৱা .in .com আপুনি চাইট থকা ডমেইন থকা ৱেবসাইট আপুনি তাত পোৱা নাযাব ডাৰ্ক ৱেবত অকল এটা স্পেশাল ডমেইন থকা ৱেবসাইট আপুনি এক্সেস কৰিব পাৰিব যাক কোৱা হয় .onion আপোনাৰ টেকনিক্যাল স্কিল আছে তেতিয়ালে আপুনি ডাৰ্ক ৱেবত যাব পাৰিব বাট তাৰ পৰা ওলাই অহাটো আপোনাৰ ইজি নহয় ডাৰ্ক ৱেবত .onion নামৰ ডমেইন থাকে আপুনি অনিয়নটো জানে অনিয়নত কিমানটা লেয়াৰ আছে এনেকুৱা লেয়াৰ মানে ডাৰ্ক ৱেবৰ ৱেবসাইটত থাকে য'ত মানে ইজিলি এজন মানুহে এক্সেস কৰিব নোৱাৰে তাৰ কাৰণে আপুনি বহুতটা ব্ৰেক ভাঙিব লাগিব তেতিয়াই আপুনি এটা ৱেবসাইট বা এজন মানুহৰ লোকেশন ইয়া কোন মানুহে ইয়াত এক্সেস কৰি আছে হেইটো গম পাব তাত ডাৰ্ক ৱেবত আপুনি এননিমাস হৈ সাৰ্ভ কৰিব পাৰি বাট তাত ডাৰ্ক ৱেবত এনেকুৱা কিছুমান মানুহ আছে যোন এজন হেকাৰ হয় সো হেকাৰে আপোনাক ইজিলি ট্ৰেছ কৰিব যদি আপোনাৰ টেকনিক্যাল নলেজ নাই আৰু তাত কিছুমান বিয়াৰ মানুহ থাকে য'ত আপুনি যদি তাত গৈ ইলিগেল এক্টিভিটিছ কৰে তেতিয়াহ'লে লগে পুলিচে আহি আপোনাক ধৰি লৈ যাবগে সো চাওক ডাৰ্ক ৱেবত যোৱাটো আপোনাৰ ইলিগেল নহয় তাত গৈ আপুনি ইলিগেল এক্টিভিটিছ কৰাটোৱে ইলিগেল হয় ডাৰ্ক ৱেবত এনেকুৱা কিছুমান ৱেবসাইট এডভাৰটাইজমেন্ট আহে য'ত আপুনি কাটিলেও যদি আপুনি কাটিও দিয়ে আপোনাক নিজে জিটি এপছ আপোনাৰ ডাউনলোড হৈ যাব ডাউনলোড হোৱাৰ পিছত আপোনাৰ কম্পিউটাৰ বা ফোনত হেতু ইনষ্টল হৈ যাব ইনষ্টল হোৱাৰ পিছত আপোনাৰ কম্পিউটাৰৰ যিমানবোৰ ইনফৰমেশন আছে আৰু আপোনাৰ ডিটেইলছ আপোনাৰ লগত কি আছে সেইবোৰ ডাটা আৰু ইনফৰমেশন হেকাৰৰ লগত গুছি যাব আৰু হেকাৰে আপোনাৰ ইনফৰমেশনৰ পৰা ইলিগেল এক্টিভিটিছও কৰিব পাৰে আৰু তাত ডাৰ্ক ৱেবত এনেকুৱা কিছুমান ইলিগেল এক্টিভিটিছ হয় য'ত আপুনি শুনি পাগল হৈ যাব তাত এনেকুৱা এক্টিভিটিছ হয় লাইফ সাইট আছে এনেকুৱা
কিছুমান লাইভ ষ্ট্ৰীমৰ ৱেবছাইট থাকে য'ত তাত মানুহক শাস্তি দিয়া হয় লাইভ আপোনাৰ শাস্তি দিয়া হয় য'ত কিছুমান মানুহে মানে কিছুমান ডাৰ্ক মাইণ্ডছেটৰ মানুহে তাত সেইবোৰ চাই আৰু পইচা পে' কৰে পইচাৰ কাৰণে মানুহে মানুহক মাৰি দিয়ে তাত আৰু মানুহক কাটি পিনি আপোনাক শৰীৰবোৰ দেখুৱায় আৰু এনেকুৱা কিছুমান শাস্তি দিয়া হয় য'ত মানুহে ডিমাণ্ড কৰে আৰু কিছুমান মানুহ থাকে ন লাইক ডাৰ্ক মাইণ্ডছেটৰ মানুহক মাৰি থাকিলে মানে চাই থাকি ভাল পায় এনেকুৱা মানুহে এইবোৰ ৱেবছাইটত যায় যাৰ এটা নাম হৈছে ৰেড ৰুমত এনেকুৱা ইলিগেল এক্টিভিটিছ হয় য'ত মানুহক মাৰি দিয়া হয় বিভিন্ন ধৰণে মানুহক শাস্তি দিয়া হয় মাৰা হয় কাটা হয় আঙুলিবোৰ কাটি দিয়া হয় মানে এক্সপ্লেইন কৰিব নোৱাৰোঁ এনেকুৱা আপোনাক মানে তাত এনেকুৱা ভিডিঅ' আপুনি দেখিবলৈ পাব আৰু বহুত তাত ড্ৰাগছৰ কেছ ওলাইছে য'ত মানুহে ড্ৰাগছ সেৱন কৰে চ' সেইবোৰ ডাৰ্ক ৱেবত কিনা বেচা হয় ড্ৰাগছৰ কিনা বেচা হয় ৱেপেনছ গান পেষ্টুল এইবোৰৰ কিনা বেচা হয় তাত অৰিজিনেল গানৰ কিনা বেচা হয় বাট তাত কিনা বেচা কৰিবৰ কাৰণে যেনেকৈ আপুনি নৰ্মেল লাইক আমি যেনেকৈ ইউজ কৰোঁ গুগল পে' या তেনেকৈ নেট বেংকিং या যদি ইউজ কৰোঁ সেইবোৰৰ পৰা যদি আপুনি তাত কিনা বেচা কৰে তেতিয়াহ'লে আপোনাক লগে লগে এজন মানে FBI মানুহে পুলিচৰ মানুহে আপোনাক ট্ৰেছ কৰি আপোনাক ধৰি লৈ যাব সাধাৰণ যোনবোৰ মানে আমি ইউজ কৰোঁ গুগল পে' या এইবোৰৰ পৰা আপুনি তাত কিনা বেচা কৰিব গ'লে আপোনাক পুলিচে ধৰি লৈ যাবগৈ তাৰ কাৰণে তাত অকল বিটকইনৰ দ্বাৰাই আপোনাক কিনা বেচা হয় বিটকইনৰ বিষয়ে অলৰেডি মই ভিডিঅ' এটা বনালোৱে চ' সেইটো আপুনি চাব পাৰে বিটকইনৰ বিষয়ে বিটকইনৰ দ্বাৰা তাত কিনা বেচা হয় য'ত মানে বিটকইন যদি আপুনি ইউজ কৰে তেতিয়াহ'লে আপোনাক ইজিলি কোনে এক্সেছ কৰিব নোৱাৰে আৰু ইনফৰমেশ্যন বিটকইনৰ কোনো চুৰ কৰিব নোৱাৰে চ' তাত বিটকইনৰ এক্সচেঞ্জ হয় চ' তাৰ কাৰণে তাত কোনো এক্সেছ মানে এজন মানুহক ট্ৰেছ কৰাটো ইমান সহজ নহয় আৰু এজন VIP মানুহৰ লাইক তাত ইনফৰমেশ্যন চুৰ কৰি তাত বিকি দিয়ে এজন পাৰ্চনৰ চুৰ কৰা ক্ৰেডিট কাৰ্ডৰ পৰা তাত শ্বপিং কৰে এনেকুৱা ইলিগেল এক্টিভিটিছ সেইবোৰৰ অংগ প্ৰত্যংগ কোনে বেচে সেইবোৰ তাত ডাৰ্ক ৱেবৰ দ্বাৰা হয় আছে যাক কোৱা হয় অনিয়ন ছাৰ্ভিচ তাত এনেকুৱা ছাৰ্ভিচ হয় লাইক যদি আপুনি ক্ৰিমিনেল হেয়াৰ কৰিব বিচাৰে কাৰোবাক মাৰিব বিচাৰে তেতিয়াহ'লে ডাৰ্ক ৱেবত পোৱা যাব বাট মই সেইটো কোৱা নাই যে আপুনি ডাৰ্ক ৱেবত গৈ আপোনাৰ যদি কোনোবাই শত্ৰু আছে তেতিয়াহ'লে ইয়াক মাৰিবৰ কাৰণে ক্ৰিমিনেল হায়াৰ কৰক মই তেনেকুৱা একো ইনফ্লুৱেঞ্চ কৰা নাই আপোনালোকক জাষ্ট এই ভিডিঅ'টোৰ মাকচাদ কি হয় এই ভিডিঅ'টোৰ মাকচাদ সেইটোৱে হয় যে আপুনি যাতে ডাৰ্ক ৱেবৰ বিষয়ে জানে এই ভিডিঅ'টোৰ পাৰ্পজটো এইটোৱে হয় যে আপোনাক জাষ্ট ইডুকেট কৰা আৰু কিছুমান বেংকিং ডাটা লাইক ইনফৰমেশ্যন থাকে সেইবোৰক ডাৰ্ক ৱেবত চেল কৰে আৰু কিছুমান ক্ৰিমিনেলৰ ডাটা থাকে য'ত পুলিচ আৰু ফ'ৰ্চৰ লগত সেইবোৰক তাত লিক কৰি দিয়া হয় এনেকুৱা এক্টিভিটিছ ডাৰ্ক ৱেবত হয় ডাৰ্ক ৱেবত এনেকুৱা বুকছো পোৱা বুলি ধাৰ্য কৰা হৈছে য'ত মানে যাদু মেজিক সেইবোৰৰ বুকছ তাত পোৱা গৈছে আৰু কিছুমান পুৰণা সভ্যতাৰ যোনবোৰ কিতাপ সেইবোৰ তাত পোৱা যায় যদি ভিডিঅ'টোৰ ইনফৰমেশ্যন ভাল লাগিলে তেতিয়াহ'লে আপুনি লাইক কৰিব পাৰে লগতে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে যাতে মই এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনাৰ কাৰণে লৈ আহিব পাৰোঁ লগতে বেল আইকনটো প্ৰেছ কৰি দিব পাৰে যদি আপুনি ডাৰ্ক ৱেবৰ বিষয়ে মানুহক এৱাৰনেছ দিব বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো মানুহলৈ আপোনাৰ ফ্ৰেণ্ড চাৰ্কুললৈ শ্বেয়াৰ কৰক যাতে সিহঁতেও ডাৰ্ক ৱেবৰ বিষয়ে গম পায় ডাৰ্ক ৱেব য'ত ইলিগেল এক্টিভিটিছ হয় চ' ডাৰ্ক ৱেবৰ পাৰ্ট 1 ভিডিঅ' আছিলে এইটো যদি আপুনি ডাৰ্ক ৱেবৰ ছিৰিজ চাব বিচাৰে তেতিয়াহ'লে নিশ্চয় এই চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিব লাগিব পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 আহিব য'ত আপোনাক পাৰ্ট 2ত এনেকুৱা আপোনাক এক্সাইটিং মানে এনেকুৱা ইনফৰমেশ্যন দিম য'ত নেকি আপুনি শুনি গম পাই যাব ডাৰ্ক ৱেব কিমান ডাঙৰ ৱেব হয় লগতে ডাৰ্ক ৱেবত কি এক্টিভিটিছ হয় চ' চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চ' থেংক ইউ